সুধ লাভ কৰিবৰ বাবে কি কি কৰিব নোৱাৰে জনপ্ৰতিনিধিয়ে। বৰাণসীৰ ৰবাটগঞ্জ বিধানসভা সমষ্টিৰ বিজেপিৰ বৰ্তমানৰ বিধায়ক ভূপেশ চুবেৰ এটা ভিডিঅ' ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে। ভিডিঅ'টোত এবাৰ কাণত ধৰি উঠা বহা কৰিছে বিধায়কজনে। আকৌ এবাৰ এখন ৰাজহুৱা সভাত ৰাইজক হাতযোৰ কৰি প্ৰাৰ্থনা কৰিছে বিধায়কগৰাকীয়ে। ইয়াৰ উপৰিও আন এক ঠাইত এজন বৃদ্ধ ভোটাৰক ভৰিও মালিচ কৰি দিছে এইগৰাকী বিধায়কে। কিন্তু কিয়? আচলতে এয়া নিৰ্বাচনী প্ৰচাৰৰ কিছু দৃশ্য। যোৱা পাঁচ বছৰত বিধায়কজনে কৰা যিকোনো ভুলৰ বাবে ৰাইজৰ ওচৰত ক্ষমা বিচাৰিছে বিধায়কজনে, আৰু ভাল কাম কৰিবৰ বাবে আগন্তুক পাঁচ বছৰলৈকে জনপ্ৰতিনিধি হিচাপে নিৰ্বাচিত কৰিবলৈ ৰাইজক আহ্বান জনাইছে এইগৰাকী বিধায়কে। নেশ্যনেল ডেস্ক ৰিপৰ্ট, টাইম 8। ভোট লাভ কৰিবৰ বাবে কি কি কৰিব নোৱাৰে জনপ্ৰতিনিধিয়ে। বৰাণসীৰ ৰবাটগঞ্জ বিধানসভা সমষ্টিৰ বিজেপিৰ বৰ্তমানৰ বিধায়ক ভূপেশ চুবেৰ এটা ভিডিঅ' ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে। ভিডিঅ'টোত এবাৰ কাণত ধৰি উঠা বহা কৰিছে বিধায়কজনে। আকৌ এবাৰ এখন ৰাজহুৱা সভাত ৰাইজক হাতযোৰ কৰি প্ৰাৰ্থনা কৰিছে বিধায়কগৰাকীয়ে। ইয়াৰ উপৰিও আন এক ঠাইত এজন বৃদ্ধ ভোটাৰক ভৰিও মালিচ কৰি দিছে এইগৰাকী বিধায়কে। কিন্তু কিয়? আচলতে এয়া নিৰ্বাচনী প্ৰচাৰৰ কিছু দৃশ্য। যোৱা পাঁচ বছৰত বিধায়কজনে কৰা যিকোনো ভুলৰ বাবে ৰাইজৰ ওচৰত ক্ষমা বিচাৰিছে বিধায়কজনে, আৰু ভাল কাম কৰিবৰ বাবে আগন্তুক পাঁচ বছৰলৈকে জনপ্ৰতিনিধি হিচাপে নিৰ্বাচিত কৰিবলৈ ৰাইজক আহ্বান জনাইছে এইগৰাকী বিধায়কে। নেশ্যনেল ডেস্ক ৰিপৰ্ট, টাইম 8। ভোট লাভ কৰিবৰ বাবে কি কি কৰিব নোৱাৰে জনপ্ৰতিনিধিয়ে। বৰাণসীৰ ৰবাটগঞ্জ বিধানসভা সমষ্টিৰ বিজেপিৰ বৰ্তমানৰ বিধায়ক ভূপেশ চুবেৰ এটা ভিডিঅ' ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে। ভিডিঅ'টোত এবাৰ কাণত ধৰি উঠা বহা কৰিছে বিধায়কজনে। আকৌ এবাৰ এখন ৰাজহুৱা সভাত ৰাইজক হাতযোৰ কৰি প্ৰাৰ্থনা কৰিছে বিধায়কগৰাকীয়ে। ইয়াৰ উপৰিও আন এক ঠাইত এজন বৃদ্ধ ভোটাৰক ভৰিও মালিচ কৰি দিছে এইগৰাকী বিধায়কে। কিন্তু কিয়? আচলতে এয়া নিৰ্বাচনী প্ৰচাৰৰ কিছু দৃশ্য। যোৱা পাঁচ বছৰত বিধায়কজনে কৰা যিকোনো ভুলৰ বাবে ৰাইজৰ ওচৰত ক্ষমা বিচাৰিছে বিধায়কজনে, আৰু ভাল কাম কৰিবৰ বাবে আগন্তুক পাঁচ বছৰলৈকে জনপ্ৰতিনিধি হিচাপে নিৰ্বাচিত কৰিবলৈ ৰাইজক আহ্বান জনাইছে এইগৰাকী বিধায়কে। নেশ্যনেল ডেস্ক ৰিপৰ্ট, টাইম 8।